কিছুমান মানুহ আমাৰ আপোন কেতিয়াও নহয় মাত্ৰ সময়ে কিয় জানো অলপ সময়ৰ বাবে সিহঁতক আমাৰ ওচৰলৈ লৈ আহে মনলৈ অহা আৰু মনত পেলোৱা দুটা বেলেগ বেলেগ মনত সেই লোকক পেলাওঁ যি আমাৰ আপোন আৰু আমি সেইসকলৰ মনত আহোঁ যিয়েই আমাক আপোন বুলি ভাবে জীৱন পাৰ হৈ আছে পৰীক্ষাৰ মাজেৰে এটা বিপদ পাৰ নহয় আৰু এটা অহাৰ জিত গঢ়ে এই কথাটো সঁচা যে কাৰোবাৰ জীৱনত নতুন মানুহৰ আগমন হ'লে তেওঁলোকে পুৰণি লোকৰ গুৰুত্ব পাহৰি যায় এতিয়াও কোনো লোকক ইমান বেছিলৈকে ইগন'ৰ নকৰিব যে সময়ে তেওঁক আপোনাৰ অবিহনেই জীৱন অতিবাহিত কৰিবলৈ শিকাই দিয়ে মানুহে বস্তুবোৰকতো পাহৰি যায় কিন্তু সেইসকলক কেতিয়াও নাপাহৰে যিসকলে তেওঁলোকৰ সৈতে বেয়া ব্যৱহাৰ কৰে মানুহক কথা তেতিয়াই দিব যেতিয়া পালন কৰিব পাৰে নহ'লে কথা নিদিয়াকৈও সম্পৰ্ক পালন কৰিব পাৰে যেতিয়া কোনোবা দূৰলৈ যায় তেতিয়াও ইমান দুখ নালাগে যিমান দুখ আপোন লোকে লাহে লাহে আঁতৰি যাব ধৰিলে লাগে সম্বন্ধ অন্তৰৰ পৰা বনাব লাগে শব্দৰেতো অচিনাকিজনেও আপোন বনাবলৈ তৈয়াৰ হয় সঁচা প্ৰেম প্ৰায়ে সেইসকলৰ সৈতে হয় যি ভাগ্যত নাথাকে কিছুলোক অন্তৰত থাকে কিন্তু জীৱনত নহয় মানুহৰ অন্তৰো বৰ আচৰিত হয় কষ্ট পোৱাৰ পিছতো মানুহৰ পৰা আশা কৰি থাকে যেতিয়া সৰু আছিলোঁ তেতিয়া ভাবোঁ আমি কেতিয়া ডাঙৰ হ'ম আৰু এতিয়া যেতিয়া ডাঙৰ হ'লোঁ তেতিয়া অনুভৱ হয় যে সৰু হৈ থকা হ'লেই ভাল আছিল বিচাৰিব তেওঁক যি হেৰাই গৈছে তেওঁক নহয় যি সলনি হৈ গৈছে কাৰণ যিটো হেৰাই গৈছে সেইটো পাব পাৰে কিন্তু যি সলনি হৈ গৈছে তেওঁক কেতিয়াও নাপায় যদি কষ্ট সহিবই লাগিব তেন্তে কাৰোবাৰ আগতকৈ নিজৰে সন্মান হানি কিয় কৰে যদি কাৰোবাৰ বেদনা দেখি আপোনাৰ অন্তৰে কান্দে তেন্তে আপুনি প্ৰকৃত মানুহ কাৰোবাৰ প্ৰতি হৃদয়ৰ টান অত্যাধিক হোৱাটো ভাল নহয় কাৰণ প্ৰায়ে সেইবোৰেই আঁতৰি যায় যাৰ অবিহনে আপুনি থাকিব নোৱাৰে মনত ৰাখিব কেতিয়াও ভুলতো নিজৰ অন্তৰৰ কথা আনৰ আগত প্ৰকাশ নকৰিব কাৰণ কথাবোৰ বতাহত বিয়পি পৰিবলৈ অলপো সময় নালাগিব কেতিয়াবা আমি আনক যিমানেই প্ৰয়োজনীয় বুলি ভাবোঁ প্ৰকৃততে আমি ইমান প্ৰয়োজনীয় নহয় সিহঁতৰ বাবে সময় আৰু আপোন যেতিয়া সলনি হৈ যায় তেতিয়া মানুহ ভিতৰি ভিতৰি ভাঙি যায় অন্তৰশীলৰ দৰে কঠিন হ'বলৈ ধৰে কিতাপৰ মূল্য সদায় নিজৰ ঠাইত ঠিক কিন্তু শিক্ষা সেইটোহে মনত থাকে যিটো সময় আৰু মানুহে দি যায় জীৱনত এই দুটা বস্তু কেতিয়াও ভাঙিব নিদিব বিশ্বাস কথা কাৰণ এই দুটা ভাঙিলে শব্দটো নহয় কিন্তু বিষ বহুত হয় অনলাইনটো সকলোৱে থাকে কিন্তু মেছেজ সেইসকলে কৰে যি লোকে আমাৰ গুৰুত্ব বুজি পায় আপুনি যদি কাৰোবাৰ সৈতে ঠেহ পাতি খঙত কথা কয় আৰু সন্মুখৰজনে যদি মৰমত কয় তেন্তে বুজিব যে তেওঁ আপোনাক নিজতকৈও বেছি ভাল পায় প্ৰতিটো কথাতে যদি কাৰোবাৰ চকুৰ পৰা চকুলো নিগৰিবলৈ ধৰে তেন্তে বুজিব যে শক্তিশালী হোৱাৰ পিছত লাহে লাহে ভাঙি যাব ধৰিছে গোটেই জীৱন লগত থাকিম বুলি কোৱা মানুহ প্ৰায় দুখোজো একেলগে আগুৱাব নোৱাৰি কিছুমানৰ বাবে আমি ইমান প্ৰয়োজনীয়ও নহয় যিমান আমি ভাবি লওঁ জীৱনৰ এইটো এটাও সত্য যে ভুল যাৰে নহওক কিয় চকুলো কিন্তু সদায় নিৰ্দোষীৰহে ওলায় কেতিয়াবা আমি মনটোক বুজাই লোৱা ভাল প্ৰতিটো যিদে আমাক সুখ নিদিয়ে যদি আপুনি খঙৰ এটাখনত ধৈৰ্য ধৰে তেন্তে দুশৰ এশ দিনৰ পৰা বাচি যাব ডাঙৰ ভাবক সোনকালে ভাবক আগলৈ ভাবক চিন্তাধাৰাৰ ওপৰত কাৰো অধিকাৰ নাথাকে একো কামেই অসম্ভৱ নহয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ